Hello students, welcome to Pranjal's tutorial. আজি ভিডিওটো হৈছে Office Application Chapter 2 third video. আগৰ ভিডিওটোত আমি ডিসকাস কৰিছিলো টেক্সট ফৰমেটিং. আজি ভিডিওটো টপিক হৈছে আমাৰ প্যাৰাগ্ৰাফ ফৰমেটিং. সো আজি ভিডিওটোত আমি ডিসকাস কৰিম কেনেকৈ আমি ইজিলি আমাৰ প্যাৰাগ্ৰাফছখিনি ফৰমেট কৰিব পাৰোঁ. সো কি অপচনছ আছে প্যাৰাগ্ৰাফ ফৰমেটিংৰ ভিতৰত কেনেকৈ সেই অপচনছখিনি আমি ব্যৱহাৰ কৰিব পাৰোঁ আজি এই ভিডিওটো আমি শিকিম. তোমালোকে ভিডিওটো শেষলৈকে ওয়াচ কৰিবা. ইয়াত মই প্ৰতিটো অপচন কেনেকৈ ব্যৱহাৰ কৰিব লাগে, কোনটো অপচন কিয় কাৰণে ব্যৱহাৰ কৰা হয় গোটেইখিনি এক্সপ্লেইন কৰি দিম ইন ডিটেইলত. যদি তোমালোকৰ কিছুমান কনফিউজন থাকে সেই কনফিউজনছখিনি ইয়াত ক্লিয়াৰ হৈ যাব. যদি ভিডিওটো চাই ভাল লাগে দেন নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু পাৰিলে বেল নটিফিকেশনটো প্ৰেছ কৰি দিবা যাতে মোৰ ভিডিওছখিনি নটিফিকেশন তোমালোকে জলদি পোৱা. এতিয়া আহি যাওঁ টপিকটোৰ ওপৰত. এটা প্ৰথম কোৱেশ্চনটো আহি গৈছে প্যাৰাগ্ৰাফ ফৰমেটিং আৰু টেক্সট ফৰমেটিং সেম হয় নেকি? দুটা বস্তু টোটালি বেলেগ হয়. টেক্সট ফৰমেটিংত আমি ইন্ডিভিজুৱেল টেক্সটখিনিক ফৰমেট কৰোঁ, তেহেঁতক মডিফিকেশ্যনছ কৰোঁ, সিহঁতৰ ফন্ট ষ্টাইল, কালাৰ, ফন্ট সাইজ এইখিনি চেঞ্জেছ কৰোঁ. প্যাৰাগ্ৰাফ ফৰমেটিংত এজ এ হোল আমি গোটেই এণ্টায়াৰ প্যাৰাগ্ৰাফটোত মডিফিকেশ্যনছখিনি কৰোঁ. চ' প্যাৰাগ্ৰাফটোত আমি কি চেঞ্জেছ কৰিম সেইখিনি আহি যায় আমাৰ প্যাৰাগ্ৰাফ ফৰমেটিংত. এতিয়া প্যাৰাগ্ৰাফ ফৰমেটিংত আমাৰ অপশ্যনছ আছে বুলেটছ, নাম্বাৰিংছ, দেন ইনডেণ্টেশ্যন, ছৰ্টিং, এলাইনমেণ্টছ, লাইন স্পেচিং এণ্ড প্যাৰাগ্ৰাফ স্পেচিং, শ্বেডিং আৰু বৰ্ডাৰ্ছ. ত' এইকেইটা অপশ্যনছ আহি যায় আমাৰ প্যাৰাগ্ৰাফ ফৰমেটিংৰ ভিতৰত. প্ৰথম আমি চাই লওঁ ইনডেণ্টেশ্যন. চ' ইনডেণ্টেশ্যন বেচিকেলি কি হয়, ই এটা ৱে হয় যোনটো ইউজ কৰি আমি আমাৰ প্যাৰাগ্ৰাফখিনি বেলেগ প্যাৰাগ্ৰাফৰ পৰা ছেপাৰেট কৰিব পাৰোঁ. চ' ইনডেণ্টেশ্যন সেই স্পেচটোক কোৱা যায় যোনটো আমি আমাৰ মাৰ্জিন আৰু প্যাৰাগ্ৰাফটোৰ মাজত এক্সট্ৰাকৈ এড কৰোঁ. আমাৰ বেচিকেলি চাৰিটা টাইপৰ ইনডেণ্টেশ্যন থাকে. প্ৰথমটো হৈ গৈছে আমাৰ লেফ্ট ইনডেণ্টেশ্যন, ছেকেণ্ডটো হৈ গৈছে ৰাইট ইনডেণ্টেশ্যন, থাৰ্ডটো হৈ গৈছে ফাৰ্ষ্ট লাইন ইনডেণ্টেশ্যন আৰু ফ'ৰ্থটো হৈ গৈছে হেঙিং ইনডেণ্টেশ্যন. চ' এই চাৰিটা টাইপৰ ইনডেণ্টেশ্যন আমি MS ৱৰ্ডত পাওঁ. এতিয়া যদি মই মোৰ প্যাৰাগ্ৰাফটো লেফ্ট মাৰ্জিনৰ পৰা অলপ ৰাইট হেণ্ড ছাইডৰ ফালে পুছ কৰি দিওঁ তেতিয়াহ'লে আমি কোনটো ইনডেণ্টেশ্যন ইউজ কৰিম? আমি লেফ্ট ইনডেণ্টেশ্যন ইউজ কৰিম. মই তোমালোকক লেফ্ট ইনডেণ্টেশ্যনটো দেখাই দিছোঁ. আমি প্ৰথম আমাৰ প্যাৰাগ্ৰাফটো ছিলেক্ট কৰিলোঁ, তাৰপিছত আমি প্যাৰাগ্ৰাফ ছেটিংছ অপশ্যনটোত ক্লিক কৰিম. ইয়াত তোমালোকে দেখা পাইছা ইনডেণ্টেশ্যন অপশ্যনটো. এতিয়া মই ছাপ'জ মই লেফ্ট ছাইডে ইনডেণ্টেশ্যন দিব বিচাৰিছোঁ 1 ইঞ্চৰ. চ' মই 1 ছিলেক্ট কৰিলোঁ আৰু অ'কে কৰি দিম. যেতিয়া মই অ'কেত ক্লিক কৰি দিম তোমালোকে দেখা পাইছা যে মোৰ প্যাৰাগ্ৰাফটো লেফ্ট মাৰ্জিনৰ পৰা ৰাইট হেণ্ড ছাইডৰ ফালে অলপ বেছিকৈ মুভ কৰিলে. এতিয়া ইয়াৰ পৰা আমি কি ইফেক্টটো পালোঁ, বাকী যোনখিনি প্যাৰাগ্ৰাফছ আছিলে তাৰ পৰা এতিয়া মোৰ ফাৰ্ষ্ট প্যাৰাগ্ৰাফটো অলপ ছেপাৰেট হৈ গ'ল. এতিয়া ডাইৰেক্টলি মোৰ এটেনশ্যনটো ফাৰ্ষ্ট প্যাৰাগ্ৰাফটোলৈ গুচি যায়. চ' এই কামটো কৰিবৰ কাৰণে এটেনশ্যনটো ড্ৰ কৰিবৰ কাৰণে এটা পাৰ্টিকুলাৰ প্যাৰাগ্ৰাফ হ'লে আমি কি অপশ্যনটো ইউজ কৰোঁ? আমি ইনডেণ্টেশ্যন অপশ্যনটো ইউজ কৰোঁ. চ' টোটেল চাৰিটা টাইপৰ ইনডেণ্টেশ্যন থাকে. এতিয়া যোনটো মই তোমালোকক দেখালোঁ সেইটো হৈ গ'ল আমাৰ লেফ্ট ইনডেণ্টেশ্যন. লেফ্ট ইনডেণ্টেশ্যনটোত আমি কি কৰোঁ? আমি অলপ এক্সট্ৰা স্পেচ এড কৰি দিওঁ লেফ্ট মাৰ্জিনটো আৰু আমাৰ প্যাৰাগ্ৰাফটোৰ মাজত. এতিয়া যদি ছাপ'জ মই ৰাইট ইনডেণ্টেশ্যন দিব বিচাৰিছোঁ দেন মই ছেইম ধৰণে প্যাৰাগ্ৰাফটো ছিলেক্ট কৰিম, আকৌ প্যাৰাগ্ৰাফ ছেটিং অপশ্যনটোত ক্লিক কৰিম আৰু এবাৰ মই ৰাইট হেণ্ড ছাইডে ছাপ'জ 1 ইঞ্চৰ ইনডেণ্টেশ্যন দিব বিচাৰিছোঁ. আমি 1 ইঞ্চ ছিলেক্ট কৰি পেলাই অ'কেত ক্লিক কৰিম. এতিয়া চোৱা তোমালোকে ৰাইট হেণ্ড ছাইডৰ পৰা যোনটো ৰাইট মাৰ্জিন আছিলে সেই ৰাইট মাৰ্জিনৰ পৰা এতিয়া মোৰ প্যাৰাগ্ৰাফটো 1 ইঞ্চ ভিতৰলৈ গুচি আহিলে. চ' লেফ্টৰ ফালে মুভ কৰিলে. অ'কে, এই যোনটো এক্সট্ৰা স্পেচ আমি এড কৰিলোঁ ৰাইট হেণ্ড ছাইডে এইটোক আমি কি বুলি কওঁ? ডেট ইজ ন'ন এজ ৰাইট ইনডেণ্টেশ্যন. চ' যদি আমি এক্সট্ৰা স্পেচটো এড কৰোঁ লেফ্ট হেণ্ড ছাইডে দেন ডেট ইজ ন'ন এজ লেফ্ট ইনডেণ্টেশ্যন, আৰু যদি আমি এক্সট্ৰা স্পেচটো এড কৰোঁ ৰাইট হেণ্ড ছাইডে দেন ডেট ইজ ন'ন এজ ৰাইট ইনডেণ্টেশ্যন. চ' ইনডেণ্টেশ্যনৰ কামটো কি হৈছে? বাকী প্যাৰাগ্ৰাফছৰ পৰা আমাৰ প্যাৰাগ্ৰাফটোক ছেপাৰেট কৰিবৰ কাৰণে, চ' যাতে ইউজাৰৰ এটেনশ্যনটো ডাইৰেক্টলি সেই পাৰ্টিকুলাৰ প্যাৰাগ্ৰাফটোলৈ যায়. চ' আমি দুটা অলৰেডি ইনডেণ্টেশ্যন শিকিলোঁ লেফ্ট এণ্ড ৰাইট. এতিয়া আৰু দুটা আছে. প্ৰথমটো হৈ গৈছে ফাৰ্ষ্ট লাইন ইনডেণ্টেশ্যন. চ' সেইটো কৰিবৰ কাৰণে আমি আমাৰ প্যাৰাগ্ৰাফটো ছিলেক্ট কৰিম, তাৰপিছত আমি প্যাৰাগ্ৰাফ ছেটিং অপশ্যনটোত ক্লিক কৰিম. এতিয়া এবাৰ তোমালোকে লেফ্ট আৰু ৰাইট আমি ইউজ নকৰোঁ, আমি যাম স্পেচিয়েল অপশ্যনটোত. ইয়াত এতিয়া নান হৈ আছে, চ' এইটোত আমি ছিলেক্ট কৰি ল'ম ফাৰ্ষ্ট লাইন. তাৰপিছত কিমান লাগে এইটো সুধিছে বাই, চ' আমি 1 ইঞ্চে দি দিম. অ'কে, 1 ইঞ্চ ইয়াত মই ছিলেক্ট কৰিলোঁ, তাৰপিছত মই অ'কেত ক্লিক কৰি দিম. এতিয়া ইয়াত কি হৈছে চোৱা, প্যাৰাগ্ৰাফটোৰ বাকী লাইনছখিনি নিজৰ অৰিজিনেল পজিশ্যনতে আছে, কিন্তু যোনটো ফাৰ্ষ্ট লাইন আছে সি ভিতৰৰ ফালে অলপ বেছিকৈ মুভ কৰিলে. সি 1 ইঞ্চ ভিতৰৰ ফালে কি হৈ গ'ল? মুভ হৈ গ'ল ফ্ৰম দ্য লেফ্ট ছাইড. মানে ইয়াত আমাৰ কি হৈছে, অকল যোনটো ফাৰ্ষ্ট লাইন আছিলে প্যাৰাগ্ৰাফটো সিহে মুভ হৈছে, বাকী লাইনছখিনি মুভ হোৱা নাই. চ' এই ফাৰ্ষ্ট লাইন ইনডেণ্টেশ্যন বুলি কওঁ. নেক্সট যদি আমি হেঙিং ইনডেণ্টেশ্যন দিব বিচাৰোঁ ছেইম আমি প্যাৰাগ্ৰাফটো ছিলেক্ট কৰিম, প্যাৰাগ্ৰাফ ছেটিং অপশ্যনটোত ক্লিক কৰিম. এবাৰ আমি ফাৰ্ষ্ট লাইন ছিলেক্ট নকৰি হেঙিং ছিলেক্ট কৰিম আৰু ছেইম 1 ইঞ্চে দি দিম বাই 1 ইঞ্চ ছাপ'জ এণ্ড ক্লিক অ'কে.
সো এতিয়া তোমালোকে ইফেক্টটো দেখা পাইছা ইয়াত কি হৈছে যদি আমি হ্যাঙ্গিং ইনডেন্টেশন এপ্লাই কৰোঁ তেতিয়া আমাৰ ফাৰ্স্ট লাইনটো নিজৰ অৰিজিনেল পজিশনতে থাকিব বাকি যিমান ৰিমেইনিং লাইনছ আছে পেৰাগ্ৰাফটো হেঁতি কি হ'ব হেঁতি ভিতৰৰ ফালে মুভ কৰিলে সো এই যোনটো এক্সট্ৰা স্পেচ আমাৰ ইয়াত এড হৈ গ'ল দ্যাট ইজ নন এজ হ্যাঙ্গিং ইনডেন্টেশন সো হ্যাঙ্গিং ইনডেন্টেশনত কি হয় ফাৰ্স্ট লাইনটো নিজৰ অৰিজিনেল পজিশনতে থাকে বাকি যিমান লাইনছ থাকে পেৰাগ্ৰাফটোত হেঁতি মুভ হৈ যায় ভিতৰৰ ফালে সো আই হোপ তোমালোকৰ চাৰিটা ইনডেন্টেশন ক্লিয়াৰ হৈ গ'ল প্ৰথমটো আছিল আমাৰ লেফট ইনডেন্টেশন সেকেন্ডটো আছিল আমাৰ ৰাইট ইনডেন্টেশন দেন ফাৰ্স্ট লাইন ইনডেন্টেশন এণ্ড ফোৰ্থটো হৈ গ'ল আমাৰ হ্যাঙ্গিং ইনডেন্টেশন এটা নেক্সট আহি গ'লো আমি এলাইনমেন্ট সো এমএছ ওয়ার্ডত আমাৰ টোটাল চাৰিটা টাইপৰ এলাইনমেন্ট থাকে প্ৰথমটো হৈছে আমাৰ লেফট এলাইনমেন্ট সেকেন্ডটো ৰাইট থাৰ্ডটো হৈছে সেন্টাৰ আৰু ফোৰ্থটো হৈছে আমাৰ জাস্টিফাই সো এই চাৰিটা টাইপৰ এলাইনমেন্ট অপশনছ এভেইলেবল আছে এমএছ ওয়ার্ডত এতিয়া যেনিবা মই লেফট এলাইন কৰিব বিচাৰিছোঁ মোৰ পেৰাগ্ৰাফটো তো মই মোৰ পেৰাগ্ৰাফটো প্ৰথম সিলেক্ট কৰিম আৰু লেফট এলাইনমেন্ট অপশনটোত মই ক্লিক কৰিম যেতিয়া মই লেফট এলাইনমেন্ট অপশনটোত ক্লিক কৰি দিম তেতিয়া মোৰ পেৰাগ্ৰাফটো ভালকৈ চোৱা যোনটো লেফট হ্যান্ড সাইড আছে সেই লেফট হ্যান্ড সাইডটো কমপ্লিটলি এলাইন হৈ গৈছে এটা ষ্ট্ৰেট লাইন বনি গ'ল ধুনীয়াকৈ ঠিক আছে প্ৰতিটো লাইন দেখিছানে তোমালোকে নিজে এক্সেক্টলি মেচ কৰি আছে আমাৰ যোনটো ৰাইট হ্যান্ড সাইড আছে খালি সেইটো এলাইন নাই হোৱা সেইটো এটা ষ্ট্ৰেট লাইন ফৰ্ম হোৱা নাই সো কিছুমান লাইনছ আগতে খতম হৈ গৈছে কিছুমান লাইনছ পাছত খতম হৈছে সো লেফট এলাইনমেন্ট ইউজ কৰিলে আমাৰ লেফট হ্যান্ড সাইডটো কমপ্লিটলি এলাইন হৈ যায় কিন্তু ৰাইট হ্যান্ড সাইডটো এলাইন নহয় যদি আমি ৰাইট এলাইন ইউজ কৰোঁ এতিয়া চোৱা আমাৰ লেফট হ্যান্ড সাইডটো এলাইন নাই হোৱা কিন্তু ৰাইট হ্যান্ড সাইডটো আমাৰ এলাইন হৈ গ'ল সো কমপ্লিটলি ষ্ট্ৰেট হৈ গ'ল গোটেইকেইটা লাইনছ এক্সেক্টলি সেম পজিশনতে এণ্ড হৈছে সো লেফট এলাইনমেন্ট ইউজ কৰিলে লেফট হ্যান্ড সাইডটো এলাইন হৈ যায় ৰাইট এলাইনমেন্ট ইউজ কৰিলে ৰাইট হ্যান্ড সাইডটো এলাইন হৈ যায় যদি আমি সেন্টাৰ এলাইনমেন্ট ইউজ কৰোঁ দেন আমাৰ পেৰাগ্ৰাফটো সেন্টাৰত আহি যায় মাজত আহি যায় সো লেফট হ্যান্ড সাইডটো এলাইন নহয় ৰাইট হ্যান্ড সাইডটো এলাইন নহয় এই ইফেক্টটোক আমি কওঁ দ্যাট ইজ নন এজ সেন্টাৰ এলাইনমেন্ট আৰু যদি আমি লাষ্টৰ এলাইনমেন্ট অপশনটো ইউজ কৰোঁ জাস্টিফাই তেতিয়া কি হ'ব আমাৰ বোথ লেফট এণ্ড ৰাইট সাইড দুটাই কমপ্লিটলি এলাইন হৈ যায় তো ইয়াত তোমালোকে দেখা পাইছা লেফট হ্যান্ড সাইডটো এলাইন হৈ আছে মোৰ ৰাইট হ্যান্ড সাইডটো এট দ্য সেম টাইম এলাইন হৈ আছে সো টোটাল চাৰিটা টাইপৰ এলাইনমেন্ট অপশনছ এভেইলেবল আছে এমএছ ওয়ার্ডত লেফট এলাইন ৰাইট এলাইন সেন্টাৰ এলাইন এণ্ড জাস্টিফাই দেন নেক্সট অপশনটো আহি গ'ল আমাৰ লাইন স্পেচিং এণ্ড পেৰাগ্ৰাফ স্পেচিং এটা বেসিক্যালি লাইন স্পেচিং কি হয় আমাৰ লাইনছখিনিৰ মাজত যোনটো গ্যাপ আছে সো তোমালোকে ইয়াত দেখা পাইছা এইটো আমাৰ ফাৰ্স্ট লাইন হৈ গ'ল এইটো আমাৰ সেকেন্ড লাইন হেতৰ মাজত যোনটো গ্যাপ আছে হেতুক আমি কি বুলি কওঁ দ্যাট ইজ নন এজ লাইন স্পেচিং আৰু দুটা পেৰাগ্ৰাফৰ মাজত এইটো আমাৰ ফাৰ্স্ট পেৰাগ্ৰাফটো এইটো হৈ গ'ল আমাৰ সেকেন্ড পেৰাগ্ৰাফটো হেতৰ মাজত যোনটো স্পেচ আছে হেতুক আমি কি বুলি কওঁ দ্যাট ইজ নন এজ পেৰাগ্ৰাফ স্পেচিং সো যদি আমি লাইন স্পেচিং আৰু পেৰাগ্ৰাফ স্পেচিংটোত কিছুমান মডিফিকেশনছ কৰিব বিচাৰিছো দেন হেতু আমি কৰিব পাওঁ সো লাইন স্পেচিং এপ্লাই কৰিবৰ কাৰণে আমি প্ৰথম আমাৰ পেৰাগ্ৰাফটো সিলেক্ট কৰিম তাৰপিছত আমি লাইন স্পেচিং অপশনটোত ক্লিক কৰিম এটা ইয়াত দেখিছা তোমালোকৰ ডিফাৰেন্ট অপশনছ আছে সো 1.0 আছে 1.15 আছে 1.5 আছে 2.0 আছে 2.5 আছে 3.0 আছে সো তোমালোকে নিজৰ ইচ্ছামতে যিমানটো লাইন স্পেচিং লাগে হেতু তোমালোকে ইয়াৰ পৰা সিলেক্ট কৰিলা সাপোজ মই 1.5 সিলেক্ট কৰিছো তো তোমালোকে দেখা পাইছা যে আমাৰ লাইনছখিনিৰ মাজত যোনটো স্পেচ আছে এই স্পেচটো অলপ ইনক্ৰিজ হৈ গ'ল তো এনেকৈ আমি আমাৰ লাইনছখিনিৰ মাজৰ যোনটো স্পেচ আছে হেতু ইনক্ৰিজ কৰিব পাৰোঁ এতিয়া যেনিবা আমি আমাৰ পেৰাগ্ৰাফছখিনিৰ মাজত থকা যোনটো স্পেচ আছে যোনটো পেৰাগ্ৰাফ স্পেচিং আছে এই গ্যাপটো হেতু আমি ইনক্ৰিজ বা ডিক্ৰিজ কৰিব লাগে তেতিয়াহ'লে আমি গোটেই পেৰাগ্ৰাফছখিনি আমাৰ সিলেক্ট কৰিম তাৰপিছত আমি যোনটো পেৰাগ্ৰাফ সেটিং অপশন আছে তাত ক্লিক কৰিম আৰু ইয়াত তোমালোকে এটা অপশন দেখিছা স্পেচিং ইয়াত যোনটো আফটাৰ আছে হেতুত আমি চেঞ্জেছ কৰিম সাপোজ এতিয়া 8 আছে মই এইটো 12 কৰি দিলোঁ তাৰপিছত যেতিয়া মই ওকেত ক্লিক কৰি দিম তোমালোকে দেখা পাইছা যে আমাৰ পেৰাগ্ৰাফখিনিৰ মাজৰ যোনটো স্পেচ আছিলে হেতু ইনক্ৰিজ হৈ গৈছে আৰু এবাৰ কৰি মই তোমালোকক দেখাই দিছোঁ যাতে তোমালোক ক্লিয়াৰ হৈ যা সো তোমালোকে পেৰাগ্ৰাফছখিনি সিলেক্ট কৰিবা পেৰাগ্ৰাফ সেটিং অপশনটোত ক্লিক কৰিবা ইয়াত তোমালোকে ইনক্ৰিজ কৰা সাপোজ 24 দি দিছোঁ মই এবাৰ সো তোমালোকে দেখা পাইছা যে আমাৰ যোনটো পেৰাগ্ৰাফছখিনিৰ মাজৰ যোনটো স্পেচ আছে এই স্পেচটো কি হৈ গৈছে আমাৰ ইনক্ৰিজ হৈ গৈছে সো এই অপশনটো ইউজ কৰি পেলাই আমি আমাৰ লাইন স্পেচিং এণ্ড পেৰাগ্ৰাফ স্পেচিংটো ইনক্ৰিজ ডিক্ৰিজ কৰিব পাৰোঁ দেন নেক্সট অপশনটো হৈ গ'ল আমাৰ শেডিং এতিয়া আমি যেনিবা পেৰাগ্ৰাফটোত কালাৰ দিব লাগে সাপোজ এই পেৰাগ্ৰাফটোৰ বেকগ্ৰাউণ্ডত মই কালাৰ দিব লাগে দেন আমি শেডিং অপশনটোত ক্লিক কৰিম আৰু ইয়াৰ পৰা যোনটো কালাৰ লাগে হেতু আমি এপ্লাই কৰিম সো সাপোজ মই ফাৰ্স্ট পেৰাগ্ৰাফটো এটা মই ব্লু কালাৰ এপ্লাই কৰিলোঁ সেকেন্ড পেৰাগ্ৰাফটো তেনেকৈ সেম ধৰণে সিলেক্ট কৰিম ইয়াৰ পৰা যোনটো কালাৰ লাগে মই এটা এপ্লাই কৰিম সাপোজ মই গ্ৰীণ কালাৰটো এপ্লাই কৰি দিছোঁ সো এই যোনটো কালাৰ আমি এপ্লাই কৰিছোঁ হেতু আমি টেক্সটখিনিত এপ্লাই নাই কৰা আমি পেৰাগ্ৰাফটো বেকগ্ৰাউণ্ডত এপ্লাই কৰি আছোঁ সো এনেকৈ তোমালোকে ডিফাৰেণ্ট পেৰাগ্ৰাফছৰ বেকগ্ৰাউণ্ডত ডিফাৰেণ্ট কালাৰ্ছ এপ্লাই কৰিব পাৰিবা যদি তোমালোকে বৰ্ডাৰ দিব বিচাৰিছা সেম পেৰাগ্ৰাফটো সিলেক্ট কৰা
border option to click koriba yaha pa tumaleke g border dibo bisare tuma top paragraph to top border lage then top border select kora jodi paragraph to bottom lage then bottom border select kora jodi paragraph to left hand side lage left border select kora jodi paragraph to right side lage then right border select kora so easily tumaleke border option to use kori pele paragraph to sariu phale border apply koribo pariba eta jeniba tumaleke paragraph to border to olop beleg dhonor dibo bisaisa tar jonto thickness ase border to hetu increase decrease koribo bisaisa so ami yate click korim aru ami jam borders and shading option to ইয়াৰ আমি বক্স সিলেক্ট কৰি ললো তাৰ পিছত তোমালোকে দেখা পাইছে different styles of border আছে তো তোমালোকে কেনেকুৱা টাইপৰ border style হৈছে suppose মই এতিয়া কাৰণে এটো লৈ লৈছো এটো border style লাগে কালাৰ তোমালোকে চেঞ্জ কৰিব পাৰিবা suppose মই red color লৈ লৈছো and okay so তো আমাৰ paragraph to চাইফালে এতিয়া হেতু টাইপৰ এটা border আহি গল so যদি তোমালোকে simple normal border দিব বিচাৰিছা তোমালোকে ইয়া পাই দিব পাৰিবা যদি তোমালোকে colored border বা border to thickness বা width to increase decrease কৰিব বিচাৰিছা then তোমালোকে borders and shading option to use কৰিব লাগিব okay এটা next option to আহি গল আমাৰ sorting so sorting use কৰি পেলা আমি আমাৰ paragraphs খিনিক sort কৰিব পাওঁ in alphabetic order এটা তোমালোকে দেখা পাইছা যে মোৰ ইয়াত 4টা paragraph আছে total প্ৰতিটো paragraph different letter দি start হৈছে first paragraph to মোৰ v letter to দি start হৈছে second to t letter to দি then third to s and fourth to r letter to দি start হৈছে এটা যদি মই এই paragraphs খিনি based on their first letter alphabetic order arrange কৰিব বিচাৰিছো then মই হেতু easily কৰিব পাৰিম by using the sort option আমি গুটেকিটা paragraph select কৰিম sort option টো click কৰিম then sort by ইয়াত paragraph আছে paragraph এ থাকিব দিবা তোমালোকে ইয়াত ascending descending select কৰিবা যদি তোমালোকে ascending select কৰা আমাৰ paragraphs খিনি a পৰা z লৈ arrange হৈ যাব যদি আমি descending select কৰো then আমাৰ paragraphs খিনি from z to a arrange হৈ যাব so তোমালোকৰ যোনটো লাগে এতিয়া কাৰণে মই ascending এ select কৰি ৰাখিছো আৰু okay কৰি দিয়া তো তোমালোকে দেখা পাইছা যে মোৰ paragraphs খিনি automatically sort হৈ গল এটা প্ৰথম paragraph টো r আহি গল then next paragraph টো মোৰ s then t and finally last paragraph to v আকৌ যদি মই descending কৰিব লাগে same মই গুটেখিনি paragraph select কৰিম sort option টো click কৰিম ইয়াৰবা মই descending select কৰিলাম আৰু okay কৰিম তো automatically মোৰ paragraphs খিনি descending order arrange হৈ যাব তো sort option টো দি আমি basically কি কৰিব পাওঁ আমাৰ যোনখিনি paragraphs আছে সেইখিনি alphabetic order arrange কৰিব পাওঁ then next topic to হগল আমাৰ list এতিয়া আমি দুটা টাইপৰ লিষ্ট ক্ৰিয়েট কৰিব পাৰোঁ প্ৰথমটো হৈছে আমাৰ বুলেট লিষ্ট আৰু সেকেন্ডটো হৈছে আমাৰ নাম্বাৰড লিষ্ট আমাৰ ওচৰত তিনটা আইটেম আছে ফাৰ্ষ্টটো হৈছে ল্যাপটপ সেকেন্ডটো হৈছে মোবাইল থাৰ্ডটো হৈছে টিভি আৰু আমি এটা বুলেট লিষ্ট ক্ৰিয়েট কৰিব লাগে আমি কি কয় আমি তিনটা আইটেমকে সিলেক্ট কৰিম আমি বুলেট লিষ্টত যাম ইয়াৰ পৰা যোনটো সিম্বলে আমি এপ্লাই কৰিব বিচাৰিছো হেতু আমি এপ্লাই কৰি দিম আমাৰ বুলেট লিষ্ট এটা ক্ৰিয়েট হৈ যাব এটা বুলেট লিষ্টত আমি কি ইউজ কৰোঁ আমি সিম্বলস ইউজ কৰোঁ সো different টাইপস অফ সিম্বলস আছে ইয়াত তো তোমালোকে সিম্বলস খিনি ইউজ কৰিব পাৰিবা এটা তোমালোকক যেনবা এটো সিম্বল ইয়াত থকা সিম্বলস খিনি নালাগে নিজৰ মতে এটা বেলেগ সিম্বল এপ্লাই কৰিব বিচাৰিছা তো তোমালোকে কি কৰিবা ডিফাইন নিউ বুলেটত ক্লিক কৰিবা সিম্বলছত ক্লিক কৰিবা এটা ইয়াত different টাইপস অফ সিম্বলস अवेलेबल আছে সো তোমালোকক যোনটো সিম্বলে লাগে হেতু সিলেক্ট কৰা সাপোজ মই এটা কাৰণে এই সিম্বলটো সিলেক্ট কৰি দিছো দেন ক্লিক ওকে okay so আমাৰ হেতু সিম্বলত বুলেট লিষ্ট ক্ৰিয়েট হৈ গল so এনেকে তোমালোকে বেলেগ সিম্বলস ইউজ কৰি পেলাই বুলেট লিষ্ট ক্ৰিয়েট কৰিব পাৰা এটা সেম লিষ্টকে যদি আমাক নাম্বাৰছত লাগে দেন আমি নাম্বাৰ লিষ্টত ক্লিক কৰিম so 1 2 3 দিব পাৰো মই abcd দিব পাৰিম ক্যাপিটাল abcds আমি ইউজ কৰিব পাৰো আমি roman numbers ইউজ কৰিব পাৰো so এইখিনি হগল আমাৰ নাম্বাৰড লিষ্ট so bullet listot আমি symbols use কৰো আৰু numbered listot আমি alphabets and numbers use কৰো এইখিনি আসলে different options জিনখিনি আমি ইউজ কৰি পেলা আমাৰ paragraphs খিনি ফৰমেট কৰিব পাওঁ আশা কৰো তোমালোকৰ ভিডিওটো আজি ভাল লাগিলা তোমালোকে গুটেখিনি টপিক বুজি পালা তোমালোকে নিজে অলপ প্ৰেক্টিস কৰিবা options খিনি দেন তোমালোকৰ আৰু কনসেপ্টটো ক্লিয়াৰ হৈ যাব যদি তোমালোকৰ কিছুমান ডাউটস থাকে দেন নিশ্চয় মোক কমেন্ট সেকশনত কমেন্ট কৰিবা মই ট্ৰাই কৰিম হে ডাউটস খিনি তোমালোকক ক্লিয়াৰ কৰিবৰ কাৰণে so see you in the next video thank you for watching the video